কিছু টকা ইতিমধ্যে তেওঁলোকে মোৰ হাতত তুলি দিছে এই ব্যক্তিক দিবলৈ। মই সেই পইচাখিনি তেখেতৰ হাতত দিছোঁ আৰু এটি বিশেষ দুখ লগা দৃশ্য আৰু দুখ লগা কাহিনী আপুনি শুনিলে হয়তো আপোনাৰো চকুলো বৈ যাব। এই যিখন ঘৰৰ গৰাকী আছে সেই ঘৰৰ গৰাকীজন বহু কেইবছৰৰ পৰা তেওঁ বিচনাত পৰি আছে, কোনো ধৰণৰ কাম বন কৰিব নোৱাৰে, চপাৰজনকাৰীৰ ল'ৰাৰো মৃত্যু হৈছে, এতিয়া তিনিজন ছোৱালী সন্তানক লৈ বহু বেছি পৰিমাণে বিপদত পৰিছে আৰু কিছু টকা মই ইতিমধ্যে লৈ আহিছোঁ আৰু কোনে দিছে সেইখিনি আমি বিশেষ দৃশ্য দেখুৱাম। আচলতে আপোনালোকক মই কৰযোৰে অনুৰোধ কৰিছোঁ অকণমান এইবোৰ মানুহ সহায় কৰক আৰু এইবোৰ ভিডিঅ' যদি সহায় কৰিব নোৱাৰে আগলৈ ঠেলি দিয়ক। আপোনালোকে জানে আমি এটা ভিডিঅ' কৰাৰ পাছত 2 লাখ 3 লাখলৈকে আমি সাহায্য আগবঢ়াইছোঁ, কেইদিনমান পূৰ্বে প্ৰায় 2 লাখ টকা আগবঢ়াইছোঁ এটা ফেমিলিৰ দবকাৰ। গতিকে আপোনালোকে শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰিলে ইয়াৰ স্বভাৱৰ সমভাগী আপোনালোকে হ'ব। এই বিশেষ দৃশ্যখিনি মই আপোনালোকক দেখুৱাইছোঁ, এই চাওক এই ব্যক্তিজন আজি বছৰ ধৰি এইদৰে বিচনাত পৰি আছে। মই আগতেও এটা নিউজ কৰিছিলোঁ কিন্তু সেই সিমান ভাইৰেল হোৱা নাছিল। আজি অনুৰোধ জনাইছোঁ আপোনালোকে যিমান সম্ভৱ এই নিউজটো অকণমান শ্বেয়াৰ কৰি দিব আৰু যিমান সম্ভৱ মই ওপৰত ফোনপে' হওক একাউণ্ট হওক যিকোনো এটা মই দি দিম। এইজন ব্যক্তিৰ উপাৰ্জনকাৰী একমাত্ৰ সন্তানো ইতিমধ্যে ইহলীলা ত্যাগ কৰিছে আৰু দুজন বিশেষ ব্যক্তি আপোনালোকে চিনি পায়। ইয়াৰ লগত আৰু দুজন ব্যক্তি আছে মাছুম মেডিকেল জয়নগৰৰ। মই সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম। এই যে দুজন ব্যক্তি বিশেষ ব্যক্তি দিছে তেওঁলোকে প্ৰতিটো সময় দৰিদ্ৰসকলৰ কাষত থিয় হৈছে আৰু কিছু টকা ইতিমধ্যে তেওঁলোকে মোৰ হাতত তুলি দিছে এই ব্যক্তিক দিবলৈ। মই সেই পইচাখিনি তেখেতৰ হাতত দিছোঁ আৰু এই আৰু আপোনালোকৰ চিনাকি এই আলতাফ ভাই আৰু জাকিৰ ভাই দুজন ব্যক্তি আপোনাৰ তেওঁলোকৰ আহি কাষত থিয় হৈছে। মাত্ৰ 2 বছৰ ধৰি আৰু 16,000 থাকি বেছি এখন খাম চাম কৰিব পাৰো না ফেমিলি চলে কিলা চলে এতিয়া আল্লাহ বাস্তে দিনো থাকে আচলতে ফুৰি তিনিটা আমি এইটোৱে কম চবে আগবাঢ়ি আহক, আহি এইজন মানুহক মদত কৰক, আমিও অলপ দিছোঁ আৰু চবে যাতে মিলি আমি একেলগত চবে মিলি কৰিলে কাৰো গাত নালাগে, অলপ অলপ কৰি দিলে চবে এটা পৰিয়াল এই কষ্টৰ পৰা সিহঁতে উদ্ধাৰ হ'ব পাৰিব। এতিয়া ইমান দিনৰ পৰা বিচনাত পৰি আছে তেওঁ পেৰালাইচিছ কৰি এতিয়া কথাও ক'ব নোৱাৰে, আগতে চব্জি বেচিছিলে তেওঁ হেৰিত বজাৰত, এতিয়া চব্জি এতিয়া একো কৰিব নোৱাৰে বিচনাতে পৰি আছে। সেইটো কাৰণে মই এইটোৱে ক'ম আপোনালোকে চবে আগবাঢ়ি আহক, যোনে যিমান পাৰে ইমান মদত কৰক। হ্যাঁ ধন্যবাদ। এয়া আগতেও আপোনালোকক ভিডিঅ' দেখাইছিলে দবকাত এক্সিডেণ্ট হোৱাৰ পিছত পোনপ্ৰথম ব্যক্তিজন হ'ল চৈদামন ভাই আৰু মোৰ পিছপিনে দেখিছে দাদা, তেওঁলোকে ডাইৰেক্ট হস্পিটেলত গৈ বৃহৎ পৰিমাণৰ ধন তেওঁলোকে আগবঢ়াইছিলে। তাৰপিছত তেওঁলোকে সেই এক্সিডেণ্ট হোৱা ব্যক্তিৰ ঘৰত গৈ তেওঁলোকে সহায় আগবঢ়াইছিলে। গতিকে এনে ব্যক্তিক নিশ্চয় আল্লাহে তেওঁলোকৰ প্ৰতিদান দিব। আৰু এজন ব্যক্তি আছে তেখেতে নিশ্চয় বহু সা সামগ্ৰী শাৰী কাপোৰ ইত্যাদি বহুত লৈ আহিছে, কি ক'ব দাদা? মই ক'ব বিচাৰোঁ এই যিজন মানুহ তাৰমানে বেমাৰত ভুগি আছে আপোনালোকে সকলোৱে আহক আৰু অলপ অলপ কৰি সহায় কৰক, তেনেহ'লে এই মানুহজনৰ যি কষ্টত ভুগি আছে সেইখিনিৰ পৰা পৰিত্ৰাণ পাব আৰু আমাৰ তৰফৰ পৰা যিমান পাৰিছোঁ আৰু যিমান খাদ্য যিমান পাৰিছোঁ লৈ আহিছোঁ আৰু আপোনালোকে আহক। ভিডিঅ' বনোৱাৰ এটাই উদ্দেশ্য যাতে আপোনালোকে সকলোৱে সহায় কৰে আৰু আপুনি কৈছে প্ৰথমে যে ফোনপে' গুগল পে' নাম্বাৰ দিব, আপোনালোকে যিমান পাৰে 100 টকা পাৰে 1000 টকা পাৰে আৰু বেছি পাৰিলে আৰুতো ভাল, আপোনালোকে সহায় কৰক মানুহজনক। আৰু আমাৰ মাছুম মেডিকেলৰ স্বত্বাধিকাৰী ইয়াতে আছে আৰু আপোনালোকে তেখেতৰ পৰাও কিবা এটা পাব বুলি মই আশা কৰিছোঁ। হয় ধন্যবাদ। আলতাফ ভাই আছে সকলোৰে চিনাকি, মোৰো চিনাকি। আলতাফ ভাই আপুনি আহি যি এই পৰিয়ালটিৰ কাষত থিয় হৈছে কি ক'ব? চাওক মই আজি 4 দিন আগত সুদূৰ বিদেশৰ পৰা নজৰুল বন্দস্কৰ ভাইয়ে মোক এটা ভিডিঅ' প্ৰেৰণ কৰিছে আৰু ফোনো কৰিছে যে এনেকুৱা এটা অসহায় পৰিয়াল আছে কাৱাছবাৰী বজাৰৰ ওচৰত যে বহুত দিনৰ পৰা বেমাৰত ভুগি আছে, তেওঁক পাৰিলে কিবা এটা সহায় কৰিবৰ কাৰণে। তেতিয়া আমি এটা আলোচনা কৰি আজি কিছুমান লাগতিয়াল খাদ্য যিবিলাক আছে চাউল দালিৰ পৰা আদি কৰি আৰু কাপোৰ লৈ আহিছোঁ আৰু আপোনালোকৰ ভিডিঅ'ৰ মাধ্যমে মই এইটো আহ্বান জনাইছোঁ যে এটা কথা আছে, ৰাজ্যই নসুযোগ কৰিলে নইবই আৰু আমি যদি সকলোৱে অলপ 10 টকা 2 টকা 5 টকা যিয়ে পাৰোঁ দি যদি সহায় কৰোঁ তেনেহ'লে এই মানুহজনৰ পৰিয়ালৰ চাগে উপাৰ্জনকাৰী আৰু নাই কোনো, চাগে তেওঁৰ মুখত আৰু অলপ পানী পৰিব। আৰু আপোনালোকৰ ভিডিঅ'ৰ মাধ্যমে মই এইটো ক'ব বিচাৰিছোঁ যে তেওঁ যিখিনি ডক্টৰৰ দিয়া যিখিনি মেডিচিন লাগে আৰু মোৰ ফাৰ্মাচীত যিমানখিনি পাৰিম দিব সকলো তেওঁক একেবাৰে মানে যিমান পাৰোঁ সহায় কৰি দিম আৰু মেডিচিনখিনি।
হয় ধন্যবাদ। তেও এটা প্রতিশ্রুতি দিছে, ভাল লাগিছে যে এই তেওর মেডিকেলত যিমানখিনি বস্তু আছে, তেওর প্রেকটিশনত যিমানখিনি মেডি বস্তু মেডিসিন আছে, আর তেওর যদি হসপিটেলত ফার্মেসিত থাকে সেইখিনি তেও দিব, তেওর কারণে দোয়া করব, আর যিমান সম্ভব আপনাদের 10 টাকা 5 টাকা লাগিলে 2 টাকা দিয়ে সহায় করে।